like, share and subscribe. বাই বুলি কোৱাৰ পাছতো আপোনজনৰ পৰা কিবা এটা ৰিপ্লাই পোৱাৰ আশাৰে ৰৈ থকাৰ নামেই হ'ল ভাল পোৱা। মোৰ আকৰ্ষণ বাঢ়িব ধৰিছে, মোৰ প্ৰেমে আকাশ চুব ধৰিছে, তুমি মোৰ হৈ যাবলৈ মনে অনুৰোধ কৰিছে। এবাৰ মাথো মোৰ দুবাহুৰ মাজলৈ আহা, তোমাক মোৰ কৰাৰ যি হাবিয়াস। জানোচা কিছু সময় তুমি দূৰত থাকিলেও মনক বুজাব পাৰোঁ মই। এবাৰ মাথো মোৰ মনৰ কিতাপখন মেলি চোৱা, প্ৰথম পৃষ্ঠাৰ পৰা শেষলৈ কেৱল তুমি আৰু তোমাৰ নামেই পাবা। মনৰ বজাৰত ধনৰ মূল্য জোখা নহয়, প্ৰেম হৈ গ'লে ৰূপৰ মূল্য জোখা নহয়। মাথো এজনকে সঁপি দিয়া জীৱনৰ সমস্ত, কিয়নো পচন্দ হোৱাৰ কোনো বস্তুৰ মূল্য জোখা নহয়। সকলোতে তোমাক দেখোঁ, কিন্তু কি কৰিম, সকলোতে তোমাৰ মনত পৰে, কিন্তু কি কৰিম। মোৰতো গোটেই ৰাতি জাগি থকাৰ অভ্যাস নাই, তোমাৰ স্মৃতিয়েহে জগাই ৰাখে। কি কৰিম, ভাল পোৱাতকৈ ভাল লাগি থকা ভাল, কাৰণ তাত হেৰুৱাৰ ভয় নাথাকে। কিছুমান সপোন থাকে যি কেতিয়াও সঁচা নহয়, কিছুমান আশা থাকে যি কেতিয়াও পূৰণ নহয়, কিছুমান কথা থাকে যি কেতিয়াও কোৱা নহয়, আৰু কিছুমান স্মৃতি থাকে যি কেতিয়াও পাহৰিব পৰা নাযায়। মোৰ হৃদয়ত তোমাৰ প্ৰতিচ্ছবি দেখুৱাব নোৱাৰিম, মোৰ হৃদয়ত তোমাৰ স্থান দেখুৱাব নোৱাৰিম। তুমি মোৰ বাবে কি, ইয়াতকৈ বেছি বুজাব নোৱাৰিম। জীৱনৰ বাবে প্ৰাণ জৰুৰী, লাভৰ বাবে আশা জৰুৰী। মোৰ জীৱনত যিমানেই দুখ নাথাকক, তোমাৰ মুখত হাঁহি থকাটো জৰুৰী। জীয়াই থাকিবলৈ তাই প্ৰেৰণা যোগালে, সুখী হৈ থাকিবলৈ তাই প্ৰাৰ্থনা কৰে। হে ভগৱান, তুমি তাইক সকলো দিবা, যিয়ে মোক তাই অন্তৰত ঠাই দিয়ে। প্ৰেমতকৈ যুদ্ধত অৱতীৰ্ণ হোৱাই ভাল, কাৰণ যুদ্ধত হয় মৰিম নহ'লে বাচিম, কিন্তু প্ৰেমত মৰিবও নোৱাৰিম, বাচিবও নোৱাৰিম। প্ৰিয় মানুহজনে এৰি থৈ গ'লেও ইমান কষ্ট নহয়, যিমান কষ্ট আপোন মানুহজনে সলনি হ'লে হয়। আচল প্ৰেমিক তেওঁহে, যিয়ে বিয়াৰ 10 বছৰ পিছতো নিজৰ ঘৈণীয়েকক উদ্দেশ্যি প্ৰেমৰ কবিতা লিখিব পাৰে। তোমাক পাহৰি যাবলৈ মোৰ সাহস নাই, তোমাক ধৰি ৰখাৰো মোৰ অধিকাৰ নাই। মাথো ভাল পাওঁ মই তোমাক, কাৰণ ভাল পাবলৈ কাৰো অনুমতিৰ প্ৰয়োজন নাই। নজনাকৈ যি ভাল লাগি যায়, অজানিতে হৃদয়ে আপোন কৰি পেলায়, সেয়া হৈছে প্ৰকৃত প্ৰেম। ভাবি চিন্তি লাভ লোকচানৰ হিচাপ কৰি মানুহে ব্যৱসায়হে কৰে। সম্পৰ্ক সেয়া নহয় যি দেখুওৱা হয়, সম্পৰ্ক সেয়াহে যি হৃদয়েৰে পালন কৰা হয়। হাজাৰজন নালাগে কথা পাতিবলৈ, কেৱল তোমাকহে লাগে হাজাৰটা কথা ক'বলৈ। সপোনবোৰে কেতিয়াও বেইমানি নকৰে, বেইমানি কৰে কেৱল সপোন দেখুওৱা মানুহবোৰেহে। মই নহয়, সময়ে বুজাব।